ভিন্ন প্ৰান্তত চোৰে কেনেকৈ মৰহা দেখুৱালে দেখুৱাইছো। লংকাত মোবাইল চুৰি ঘটনাৰে জড়িত তিনিটা চোৰক গ্ৰেপ্তাৰ কৰা হৈছে। আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ লস্কৰ পথাৰৰ অঞ্চলৰ সনমুদ্দিন, সুদীপ কুমাৰ দাস আৰু খাৰিখানা অঞ্চলৰ মোবাইল দোকানী বীৰেন্দ্ৰ চৌহান। 22 মে তাৰিখে এগৰাকী মহিলাৰ হাতৰ পৰা মোবাইল কাঢ়ি পলায়ন কৰিছিল চোৰৰ এটা দলে। উক্ত ঘটনা সংক্ৰান্তত লংকা থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই চোৰকেইটা গ্ৰেপ্তাৰ কৰাৰ লগতে উদ্ধাৰ কৰিছে চুৰি হোৱা মোবাইলকেইটাও। এবাৰ নুনমাটিৰ খবৰ। মহানগৰীৰ নাৰেঙ্গী উচ্চ বিদ্যালয়ত চোৰে উপদ্ৰৱ চলাইছে। বিদ্যালয়খনৰ পৰা চোৰে লুটি নিছে 4টাকৈ কম্পিউটাৰৰ লগতে প্ৰিণ্টাৰ, ফেন, পানীৰ মটৰসহ বহু মূল্যৱান সামগ্ৰী। চোৰে দুযোৰ চেণ্ডেল এৰি থৈ যোৱাৰ লগতে কেইবাটাও ডেস্কটপ বাহিৰত পেলাই থৈ লণ্ডভণ্ড কৰি থৈ যায়। বিদ্যালয়খনত নৈশ চকীদাৰ নথকাৰ ফলতে এই কাৰ্য হ'বলৈ পাইছে বুলি বিদ্যালয় প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে ইতিমধ্যে উল্লেখ কৰিছে আৰু নিশাৰ ভাগত আৰক্ষীৰ পহৰা অধিক কৰাৰ বাবেও আহ্বান জনাইছে। যোৰাবাট ক্ষেত্ৰীয় আৰক্ষী থানাৰ অন্তৰ্গত মালৈবাৰীৰ লক্ষীতাৰিত পুৱাই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জলজীৱন মিছনৰ পাইপ চুৰি কৰি ৰাইজৰ ৰোষত পৰিছে দুটাকৈ চোৰ। দৃশ্য দেখুৱাইছো। ৰাইজে উদ্ধাৰ কৰিছে জলজীৱন মিছনৰ পাইপ কাটিবলৈ ব্যৱহাৰ কৰা যন্ত্ৰাংশ। ৰাইজে লপা থপা দি দুই চোৰক চমজাই দিছে ক্ষেত্ৰীয় আৰক্ষীক। দুই চোৰ ক্ৰমে আনাৰুল হক, নজিৰুল ইছলাম। লগতে ৰাইজে চোৰমাৰ কৰিছে চোৰ দুটাই ব্যৱহাৰ কৰা চাইকেল দুখনো। এইবাৰ খবৰ আমি মহানগৰীৰ বশিষ্ঠৰ জনাম। মোবাইল চোৰৰ বিৰুদ্ধে তৎপৰ হৈছে পশ্চিম গুৱাহাটী আৰক্ষী। নিশা ফটাখিল আৰু ধীৰেণপাৰাত আৰক্ষীয়ে অভিযান চলাইছিল। অভিযানত 20টা চুৰি মোবাইলসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ৰচিদুল আলী নামৰ চোৰটোৱে দীৰ্ঘদিন ধৰি মোবাইল ফোন, চেইন টানি সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল মহানগৰীত। চুৰি মোবাইলসহ বিক্ৰী কৰিছিল ৰবীন্দ্ৰ বড়ো নামৰ লোকজনৰ ডিজিটেল ষ্টুডিঅ' নামৰ দোকানত। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰচিদুল আলী আৰু ৰবীন্দ্ৰ বড়োক। মালিগাঁৱৰ খবৰ। মালিগাঁৱত চিলনী চোৰে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। ঘৰৰ সন্মুখতে ৰৈ থকা কিশোৰীৰ পৰা থপিয়াই লৈ গ'ল মোবাইল ফোন। বৃহস্পতিবাৰৰ ঘটনা সেইটো। এখন স্কুটিত অহা দুই দুৰ্বৃত্তই মোবাইল থপিয়াই গতিয়াই দিয়াত মূৰত আঘাত পাইছে কিশোৰীগৰাকীয়ে। তানিয়া দে নামৰ আঘাতপ্ৰাপ্ত কিশোৰীগৰাকীক নিশাই স্বাস্থ্য পৰীক্ষা কৰোৱাৰ লগতে ঘটনাস্থলীত উপস্থিত হৈছে গোশালা আৰক্ষীৰ এটা দল। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্তও আৰম্ভ কৰিছে। এবাৰ এক প্ৰতিবেদন। ডিমৰিয়াত পিজুষ হাজৰিকা হাজোত অজন্তা নেওগৰ ছাডেন ভিজিট। অংগনবাড়ী কেন্দ্ৰ আৰু বিদ্যালয় পৰিদৰ্শনকালত মন্ত্ৰী পিজুষ হাজৰিকাৰ ধমক খালে কৰ্মচাৰীয়ে। হাজোৰ গণেশতোলাত সুলভ মূল্যৰ দোকানত ছাডেন ভিজিট মন্ত্ৰী অজন্তা নেওগৰ। ক'ত ক'ত মন্ত্ৰীকেইগৰাকীয়ে কি কি ক'লে ফঁহিয়াই চাওঁহক এই মুহূৰ্তত। কেইদিনমান পূৰ্বে শিক্ষাৰ্থীৰ সৈতে একেলগে মধ্যাহ্ন ভোজনৰ আহাৰ খাই দৃষ্টান্ত তুলি ধৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ছাত্ৰ ছাত্ৰীসকলক উৎসাহ দি মুখ্যমন্ত্ৰীয়ে তেওঁলোকক মাতিও পঠিয়াইছিল গুৱাহাটীলৈ। ইয়াৰ সম্পূৰ্ণ এক বিপৰীত দৃশ্য। বিদ্যালয়ৰ অপৰিচ্ছন্ন বাৰাণ্ডাত ছাত্ৰ ছাত্ৰীক দায়িত্বহীনভাৱে মধ্যাহ্ন ভোজন কৰাইছিল ক্ষেত্ৰীৰ ভেৰাকুচিৰ প্ৰাথমিক বিদ্যালয়ে। দৃশ্য দেখি খঙে মূৰৰ চুলিৰ আগ পালেগৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ। বিদ্যালয় কৰ্তৃপক্ষক ধমক দি এনে কাৰ্য দুনাই নকৰিবলৈ সকিয়নি দিলে মন্ত্ৰীগৰাকীয়ে। আনহাতে হাজত মন্ত্ৰী অজন্তা নেওগে তিনিটাকৈ স্থানত দিলে ছাডেন ভিজিট। প্ৰথমে হাজোৰ কুলহাটীত আদৰ্শ অংগনবাড়ী কেন্দ্ৰ, দ্বিতীয়তে দমদমা উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু তৃতীয়তে গণেশতোলাত সুলভ মূল্যৰ দোকানত মন্ত্ৰী অজন্তা নেওগে দিলে ছাডেন ভিজিট। প্ৰকৃত হিতাধিকাৰীসকলক চৰকাৰী সুলভ মূল্যৰ সামগ্ৰীসমূহ সঠিকভাৱে যোগান ধৰা হৈছে নে নাই এই বিষয়ে বুজ লয় মন্ত্ৰীগৰাকীয়ে। বিত্তমন্ত্ৰীগৰাকীৰ ছাডেন ভিজিটত সংগতিয়ে হাজোৰ ছুপাৰ এক্টিভ বিধায়িকা সুমন হৰিপ্ৰিয়াই। আমাক মুখ্যমন্ত্ৰী ডাঙৰ সকলো মন্ত্ৰীকে নিৰ্দেশ দিছিলে যে এইটো চাব লাগে, চিষ্টেমটো চলি আছে না। কেতিয়াবা কি হয়, ফিল্ড ভেৰিফিকেশ্যন কৰে, দোকান নাথাকে আৰু বস্তুবিলাক যিবিলাক বেনিফিচিয়াৰী আছে তেওঁলোকে আচলতে বস্তুখিনি নিব নোৱাৰে, তাৰ সময়ত কিছু অসুবিধা চলি আছিল। আনহাতে দমদমা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শিক্ষয়িত্ৰীৰ ৰূপতো দেখা গ'ল বিত্তমন্ত্ৰীগৰাকী।
সোনাপুৰৰ পৰা মৌচম বৈশ্য আৰু হাজোৰ পৰা ধীৰাজ ৰাছৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এই মুহূৰ্তত ধাৰাবাহিকভাৱে উদ্বেগৰ সৃষ্টি কৰি অহা খবৰটো জানাবলৈ লৈছো। দলুচ বাগিচাত বিমানবন্দৰ স্থাপনৰ প্ৰস্তাৱ নাই বুলি কেন্দ্ৰীয় মন্ত্ৰীয়ে স্বীকাৰোক্তি দিয়াৰ পিছতে স্থিতি স্পষ্ট কৰিছে শিলচৰ প্ৰশাসনে। শিলচৰ প্ৰশাসনৰ মতে ৰাজ্য চৰকাৰৰ নিৰ্দেশতে উচ্ছেদ চলোৱা হৈছিল দলুচ বাগিচাত। ইয়াৰ পৰা স্পষ্ট হৈ পৰিছে যে দলুচ বাগিচাত পৰিকল্পনা অনুসৰিয়ে চৰকাৰে উচ্ছেদ চলাইছিল। দলুচ বাগিচাত বিমানবন্দৰ হ'ব বুলি ভুৱা ঘোষণা কৰি চৰকাৰে তৎপৰতাৰে চলাইছিল উচ্ছেদ অভিযান। গ্ৰীণ ফিল্ড বিমানবন্দৰ স্থাপনৰ নামত কোনো প্ৰস্তাৱ নিদিয়া কিয় চৰকাৰে উচ্ছেদ চলাইছিল তাক কেন্দ্ৰ কৰি এতিয়া সৃষ্টি হৈছে ৰহস্যৰ। আনহাতে এই ৰহস্যৰ উদঘাটন এই পৰ্যন্ত চৰকাৰে কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই। সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি অব্যাহত আছে এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়াৰ। আৰু আমি জনাই আহিছিলোঁ কিছুদিন পূৰ্বে গ্ৰীণফিল্ড বিমানবন্দৰ স্থাপনৰ নামত দলুচা বাগিচাত উচ্ছেদ চলোৱা হৈছিল। 2500 বিঘা ভূমিত 100ৰো অধিক এক্সেভেটৰে অভিযান চলাইছিল। এই মুহূৰ্তত আমি প্ৰথমতে প্ৰতিক্ৰিয়া শুনিম, তাৰ পাছত আকৌ শেহতীয়াকৈ আম আদমি পাৰ্টীয়ে এই সন্দৰ্ভত কি কৈছে, তেওঁলোকে ক'লৈ যাম বুলি কৈছে, উচ্চ ন্যায়ালয়ৰ কাষ চাপিম বুলি কৈছে, আৰু কি কি আছে সেয়াও ফহিয়াই জনাম। চমুকৈ এই মুহূৰ্তত ভাষ্য শুনিম। আজ কুছ দিন সে দলো বাগান কা জো জমি লিয়া গিয়া হে ও উসসে কুছ থোড়া বহুত বাত নিকল রহা হে ইধর উধর তো উসমে হাম লোগ ডিস্ট্রিক্ট এডমিনিস্ট্রেশন কা তরফ সে এক ক্লেরিফিকেশন দেনা চাহতা হুম কি ইয়ে জো ভি জমি দলো বাগান সে লিয়া গিয়া হে জিস পারপাস কে লিয়ে वो पूरा क्लियर एक सरकारी जो नियम है उस नियम का बेसिस से ही नहीं है और इसमें पूरा गवर्नमेंट का एक क्लियर इंस्ट्रक्शन है लेने का जो ये था। एवरीथिंग ऑल प्रोसीड्यूर हैव बीन फॉलोड ड्यूली। तो अभी आते आते हम लोग लास्ट स्टेज में पहुंच गए हैं। तो आई रिक्वेस्ट ऑल कि इसमें हम लोग को कोऑपरेट करें और हम लोग आगे बढ़ें। দলুচা বাগিচাৰ ঘটনাক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিবলৈ সাজু হৈছে আম আদমি পাৰ্টি। ইতিমধ্যে আপৰ নেতা মনোজ ধানোৱাৰে ভ্ৰমণ কৰিছে দলুচাহ বাগিচা। চাহ বাগিচাৰ ভুক্তভোগী শ্ৰমিক কৰ্মচাৰীৰ সৈতেও কথা পাতিছে আপৰ নেতাগৰাকীয়ে। চাহ শ্ৰমিকৰ ন্যায়ৰ হকে যুঁজ দিবলৈ সাজু বুলি হুংকাৰ দিছে মনোজ ধানোৱাৰে। চাহ শ্ৰমিক জীৱন আৰু সম্পত্তিৰ সুৰক্ষাৰ বাবে আদালতৰ মজিয়াত যুঁজ দিয়াৰ কথাও ঘোষণা কৰিছে আম আদমি পাৰ্টীৰ নেতা মনোজ ধানোৱাৰে। পলম নকৰি পোনচাতে তেখেতৰ ভাষ্য আগবঢ়াইছো। আমাকতো উন্নয়ন লাগে, আমি কেতিয়াও ক'বলৈ নাযাওঁ যে তাত বা শিলচৰত এয়াৰপোৰ্ট হ'ব নালাগে, গ্ৰীণফিল্ড এয়াৰপোৰ্ট লাগে, উন্নয়ন লাগে আমাক। কিন্তু কথাটো হৈছে কি, এতিয়া এই গোটেই প্ৰক্ৰিয়াটোত দলু চাহ বাগিচাৰ যিটো ক্ষতি হৈছে এই ক্ষতিটোৰ বিষয়লৈ চৰকাৰে কি চিন্তা কৰিছে, শ্ৰমিকে কি ক্ষতিপূৰণ পাব আৰু সেই ক্ষতিপূৰণ শ্ৰমিকে গ্ৰহণ কৰিব নে নকৰিব, এই গোটেইখিনি কথা সময়মতে আমি গম পাম। আৰু এই গোটেই যেতিয়ালৈকে এটা সঠিক সিদ্ধান্তত নাহে চৰকাৰে, আমি যিটো গণতান্ত্ৰিক আন্দোলন থাকিব শ্ৰমিকৰ লগত, আমি সেই আন্দোলনত অংশগ্ৰহণ কৰিম। এডমিনিষ্ট্ৰেশ্যনৰ তৰফৰ পৰা এটা প্ৰেছ বিবৃতি দিছে, তাত তেওঁলোকে কৈ আছে যে চৰকাৰৰ ইনষ্ট্ৰাকশ্যনৰ মতে তেওঁলোকে এভিকশ্যন চলাইছে। তে চৰকাৰে কি ইনষ্ট্ৰাকশ্যন দিলে আমি এতিয়া সেইটো জানিব লাগিব, কাৰণ যেতিয়া এটা গ্ৰীণফিল্ড এয়াৰপোৰ্ট বনাবলৈ চৰকাৰে বিচাৰে প্ৰথমতে মিনিষ্ট্ৰী অফ চিভিল এভিয়েশ্যনৰ ওচৰত প্ৰপ'জেল দাখিল কৰিব লাগে। মিনিষ্ট্ৰীয়ে কৈ আছে কোনো প্ৰপ'জেল অহা নাই, তেতিয়াহ'লে উচ্ছেদটো আগত কিয় হ'ল? আপুনি চাই আছে ছুপাৰ প্ৰাইম 18। হয়, কোভিডৰ পিছত বিশ্বজুৰি এতিয়া সৃষ্টি হৈছে মাংকি পক্সৰ আতংক। ইউৰোপীয় দেশত অধিক হাৰত আক্ৰান্ত হৈছে মাংকি পক্স ভাইৰাছত। এটা সুখবৰ ইয়াৰ মাজতে যে ভাৰতত এতিয়ালৈকে কোনো লোক আক্ৰান্ত হোৱা নাই এই ভাইৰাছবিধত। বিশ্বৰ 27খন দেশত মাংকি পক্স ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে। 27খন দেশত আক্ৰান্ত হৈছে 780গৰাকীকৈ লোক। ব্ৰিটেইন, নৰ্দাৰ্ণ আয়াৰলেণ্ডত আক্ৰান্ত হৈছে 207গৰাকীকৈ লোক। স্পেইনত 156গৰাকী, পৰ্তুগালত 138গৰাকী আক্ৰান্ত হৈছে মাংকি পক্সত। কানাডাত 58গৰাকী, জাৰ্মানীত 57গৰাকী, ফ্ৰান্সত 33গৰাকী মাংকি পক্সত আক্ৰান্ত হৈছে। আৰু এই মুহূৰ্তত আমি জানি অহা কি এইনো মাংকি পক্স। চম্পক্স নামৰ ভাইৰাছবিধৰ সৈতে সম্পৰ্ক থকা মাংকি পক্স ভাইৰাছ হৈছে এবিধ বিৰল ৰোগ। ইয়াৰ ফলত আক্ৰান্ত লোকজনৰ দেহত ফোঁহা বিয়পি পৰে, জ্বৰ, ঠাণ্ডা, বিষ আদি অন্যান্য লক্ষণে দেখা দিয়ে। মে মাহৰ পৰা ইউৰোপৰ লগতে অন্যান্য দেশসমূহত বিয়পি পৰিছে মাংকি পক্স ভাইৰাছ। পশ্চিম আৰু মধ্য আফ্ৰিকাত সীমাবদ্ধ হৈ থকা ভাইৰাছ এতিয়া দেশলৈও বিয়পিছে। ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰে আগতীয়াকৈ সতৰ্ক কৰি দিয়া হৈছে এই মাংকি পক্সৰ সংক্ৰমণক লৈ। বিশেষকৈ সমকামীসকলৰ মাজত এই ৰোগৰ সংক্ৰমণ বেছিকৈ দেখা যায়। অৱশ্যে মাংকি পক্সত আক্ৰান্ত হ'লে মৃত্যুৰ সম্ভাৱনা কম, কিন্তু সমগ্ৰ দেহাত ফোঁহাই আগুৰি ধৰে।
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার অনুরাগী অনেক সেইবেলিয়ে অনুরাগীক কেতিয়াও বিমুখ নকৰে মুখ্যমন্ত্রীগাকে উজান বজাৰত নবনির্মিত বিজেপির উত্তর পূব কার্যালয় পরিদর্শনের যাওয়ার সময়তে এবার সাবর অনুরাগীর অনুরোধত পুনের উভতি আহিল সেলফি তুলবলে এবার গুছি গৈছিল আকৌ মতাত উভতি আহিলে মামা মামা বলে সেই সবিশেষ দেখাইছো অনুরাগীক কেতিয়াও বিমুখ নকৰে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কেবল সেলফি তুলিবৰ বাবে এবাৰ বিদায় লোৱাৰ পিছতো পুনৰ উভতি আহিল মুখ্যমন্ত্রী মুখত মিচিকিয়া হাঁহিৰে সুন্দৰকৈ পোজ দিলে মুখ্যমন্ত্রীয়ে সেলফি ললে সন্দিকৈ মহাবিদ্যালয়ৰ এগৰাকী ছাত্রীয়ে মুখ্যমন্ত্রীয়ে বিদায় লোৱাৰ সময়তে মামা বুলি চিঞৰি মাতিছিল ছাত্রীগৰাকীয়ে যাৰ বাবে বিদায় লৈও পুনৰ উভতি আহিল মুখ্যমন্ত্রীগৰাকী আৰু সেলফি তুলিলে ছাত্রীগৰাকীৰ সৈতে কেৱল এয়াই নহয় মুখ্যমন্ত্রীক এবাৰ লগ পাবলৈ এইদৰে আহিল শাৰীৰিকভাৱে অসুস্থ বয়োজ্যেষ্ঠ এগৰাকী মহিলা আৰু তেওঁৰ স্বামী আহা মুখ্যমন্ত্রীক এবাৰ লগ কৰি আৰক্ষী বিভাগত কৰ্মৰত পুত্ৰক বদলি কৰি গুৱাহাটীলৈ আনিবলৈ আৰ্জি দিব আৰু ভবামতেই হল কাম মুখ্যমন্ত্রী অহাৰ লগে লগে সকলোৱে আদৰণি জনোৱাৰ পিছতেই মুখ্যমন্ত্রীয়ে সাক্ষাৎ কৰিলে বয়োজ্যেষ্ঠ দম্পতী তেওঁক অনুরোধ কৰিছোঁ যাতে তেওঁক আনি পেলাই যাতে ধৰক গুৱাহাটীতে যিকোনো ঠাইত দিলেই হ'ল হ্যাঁ তাৰ কাৰণে অনুরোধ কৰিছোঁ মোৰো হাতৰ অসুখ তেওঁৰো হাতৰ এজমা দুইটাৰে অসুখ মানে এই দৃশ্য আছিল গুৱাহাটী মহানগৰীৰ পুৱা উজান বজাৰস্থিত নবনিৰ্মিত বিজেপিৰ উত্তৰ পূব কাৰ্যালয় পৰিদৰ্শনৰ বাবে আহিছিল মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছিল ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ উপস্থিত আছিল বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু সাংসদ কুইন উজা এইটো উদ্বোধন হ'ব কিন্তু আজি ডেট তেখেতে দিয়া নাই কাৰণ আমাৰ মুখ্য যিটো আমাৰ অফিচ আমাৰ হৈ আছে আমাৰ হাইৱেত সেইটোও হ'ব আৰু এইটো হ'ব আজি তেখেতে গোটেই অফিচটো এটা চালে কেনেকৈ কি হৈছে বনালে কাৰণ তেখেতে বেলেগ কাৰ্যক্ৰমৰ কাৰণে আহিছে এই অনুষ্ঠানতেই মুখ্যমন্ত্ৰীক লগ পাবলৈ অহা অনুৰাগীক বিমুখ নকৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে অৱশ্যে এনে দৃশ্য নতুন নহয় যদিও মুখ্যমন্ত্ৰীগৰাকীৰ এনে সহৃদয়তাই চুই যায় সকলোৰে অন্তৰ মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ডিগবৈত বন্যহস্তীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে খাদ্যৰ সন্ধানত জনাঞ্চললৈ অহা বন্যহস্তীয়ে সন্ত্ৰাস চলাইছে পেঙেৰীৰ তৰাণীৰ দুই নম্বৰ নলিনী গাঁৱত এটি দৰিদ্ৰ পৰিয়ালৰ ঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে মজুত ৰখা খাদ্য সামগ্ৰী নষ্ট কৰিছে বন্যহস্তীৰ জাকে কথ মপি দুটা সন্তানক লৈ প্ৰাণ ৰক্ষা পৰিছে কৰিশ্মা মৰাণৰ অচিৰে ক্ষতিপূৰণ প্ৰদান কৰাৰ আহ্বান জনাইছে স্থানীয় ৰাইজৰ লগতে কৰিশ্মা মৰাণেও এই মুহূৰ্তত তেখেতৰ প্ৰতিক্ৰিয়া শুনাম বাৰমান বজাত হাতী আহি আমাৰ ঘৰটো ভাঙি আছে আকৌ এবাৰ ঘৰটো মাৰক মোৰো ভাঙিয়ে নিছে কয় ইমান ডাঙৰ হাতীটো দেখিছে ন ইমান ওচৰৰ পৰা জীৱনটো দেখা নাই একেবাৰে পাকঘৰটো ভাঙি নি একদম কাঁহী বাতি পেলাই নিমখ চিমখ খাই কি বস্তু খালে পাকঘৰ মানে চব শেষ আৰু বেখন এক গুৰ দিলে তাৰপৰা পোৱালি দুটা লৈ আৰু এইটো মোৰ একেবাৰে সৰু ছোৱালী এইটো ল'ৰাটো লৈ বিচনাৰ তলত সোমাই আছোঁ আৰু তাৰপিছত শেষেই হ'ল বুলি ভাবিছিলোঁ তেনে আৰু পোৱালি দুটা লৈ বাচিলোঁ আৰু মানুহজনো ঘৰত নাই মানুহজন বাহিৰত আছে বেংগলোৰত আছেগৈ দুটাই সৰু ল'ৰা দুটাৰ লগতে আছোঁ আৰু এনেকৈয়ে মই এইটো দিন হাজিৰা কৰি খোৱা মানুহ যে এতিয়া হাতীয়ে এনেকৈ ইমান মোক ঘৰ ধ্বংস কৰি পেলাইছে চৰকাৰে যে মোক কিবা এটা সহায় দিয়ে মাখোৱাৰ পৰা ভীষণ ব্যস্ত মানসৰ পাঞ্চালী এক মুহূৰ্তৰ বাবেও সদ্যজাত পোৱালিটোৰ পৰা আঁতৰে হোৱা নাই পাঞ্চালী পোৱালিটোও মাতৃৰ সৈতে উমলি জামলি পাৰ কৰিছে সময় দৃশ্য দেখুৱাম কিছুদিন পূৰ্বে মানস ৰাষ্ট্ৰীয় উদ্যানৰ পোহনীয়া হাতী পাঞ্চালীয়ে জন্ম দিছিল এটা মৰম লগা পোৱালি উদ্যানৰ কাহিতামা বনাঞ্চলিক কাৰ্যালয়ৰ অধীনৰ চিদাঝাৰ কেম্পত জন্ম দিছিল পোৱালিটো তাৰ পিছৰ পৰা বন বিভাগৰ নিৰীক্ষণত ৰখা হৈছে মাতৃ পাঞ্চালী আৰু পোৱালিটোক এইফালে সদ্যজাত পোৱালিটোক লগত লৈ আনন্দমনে ঘাঁহ খাই থকা দেখা গৈছে পাঞ্চালীক এইখিনিতে উল্লেখ কৰি থওঁ পোহনীয়া হাতীটোৱে পোৱালি জন্ম দিয়াৰ পিছতে আনন্দিত হৈ পৰিছে মানস ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ
বৰ্তমান মাতৃ আৰু পোৱালিটো সম্পূৰ্ণ সুস্থ অৱস্থাত থকা বুলি জানিবলৈ দিছে মানসৰ পশু চিকিৎসক ডাক্তৰ প্ৰভাত বসুমতাৰী। এই মুহূৰ্তত ভাষ্য শুনাম চমুৱাই। এই চিদাচাৰ কেম্পত আমি এতিয়ালৈকে চাৰিটা হাতী ৰাখিছোঁ। তাৰে আমাৰ এইটো পাঞ্চলী এটা মাইকী আছে, এই যোৱা 31 তাৰিখত মানে পোৱালি দিলে, মাইকী পোৱালি দিলে। বৰ্তমান 9 দিন হ'ল, এই 9 দিনৰ লাগি বৰ্তমান আমাৰ পোৱালিটো সুস্থ হৈ আছে। এতিয়া মাকৰ লগতে আছে ভালে ভালে। এইটো আমাৰ পাঞ্চালীৰ 2 নম্বৰ পোৱালি, আগতে এটা আমাৰ মতা পোৱালি হৈছিল। এই পোৱালিটো ঠিকেই আছে বৰ্তমান। ছুপাৰ প্ৰাইম এইটিনত চমুৱাই চাওঁ হওক ৰাজ্যৰ কেইবাটাও খবৰ। বিপদ সীমাৰ ওপৰেৰে বৈছে বজালিৰ কালদিয়া, পাতাচাৰ কোচে অঞ্চলী পথৰ কুৱাৰাথ নৈৰ বুকুত জাহ গৈছে পথৰ একাংশ, যি কোনো মুহূৰ্ততে ছিঙি যাব পাৰে পথটো। বজালিৰ পাতাচাৰ কোচে অঞ্চলৰ পথৰ কুৱাৰাথ বিপদজনক হৈ পৰিছে লোক নিৰ্মাণ বিভাগৰ পথটো। কালদিয়া নৈৰ পানী বৃহস্পতিবাৰে নিশাৰ পৰা বিপদ সীমাৰ ওপৰেৰে বৈ থকাৰ ফলত কুৱাৰাথ পথটোৰ বহু অংশ নৈৰ বুকুত জাহ গৈছে। বঙাইগাঁৱৰ খবৰ। বঙাইগাঁও জিলাৰ উত্তৰ শালমৰা অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতৰ গুৰুত্বপূৰ্ণ ৰায়। নাবালিকা অপহৰণ ঘটনা সন্দৰ্ভত 3 জনক 6 বছৰৰ সশ্ৰম কাৰাদণ্ড। 2015 চনত যোগীঘোপা থানাৰ অন্তৰ্গত পাল্লীৰ তলৰ মতিয়ৰ ব্ৰহ্মাণৰ ঘৰলৈ চিনাকী সূত্ৰে অভয়াপুৰী থানাৰ অন্তৰ্গত বাৰেগড় গড়াইমাৰী নুৰভানু নামৰ মহিলাগৰাকী আহিছিল আৰু তাৰ পাছতে এই ঘটনাটো সংঘটিত হৈছিল। দবকাৰ খবৰ। দবকাৰ হালধীয়াতি দিখাৰুমুখ গাঁৱত এগৰাকী শিশুক ধৰ্ষণৰ অপচেষ্টা। শিশুটিয়ে খেলি থকা অৱস্থাত ঘৰৰ কাষৰে জয়নাল উদ্দিন নামৰ দম্পত্তুৱে কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি ধৰ্ষণৰ অপচেষ্টা চলাইছিল। শিশুটিৰ চিঞৰ বাখৰ শুনি এজন লোকে ততাতৈয়াকৈ শিশুটিক উদ্ধাৰ কৰি পৰিয়ালৰ লোকক চমজাই দিছিল। কলিয়াবৰত হেলমেট নিপিন্ধা বাইক আৰোহীক আৰক্ষীয়ে বিহিলে জৰিমনা। যান বাহন আইন উলংঘা কৰা একাংশ গাড়ী চালক আৰু বাইক আৰোহীৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে মিছা আৰক্ষীয়ে। গাড়ীৰ ছিট বেল্ট নমৰা চালক আৰোহী আৰু হেলমেট পৰিধান নকৰা একাংশ বাইক আৰোহীক জৰিমনা বিহিছে মিছা আৰক্ষীয়ে। কামৰূপৰ দেওদুৱাৰত গাঁজা জব্দ হৈছে। চাংচাৰী আৰক্ষীৰ অভিযানত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা জব্দ কৰা হৈছে 25 কিলোগ্ৰাম গাঁজা। আৰু এই খবৰ আপুনি আপোনালোকলৈ আগবঢ়াই সময়ো হৈছে ছুপাৰ প্ৰাইম 18ৰ পৰা বিদায় লোৱাৰ। মই বিদায় লৈছোঁ কৃপাঞ্চলে।